পানী পাইপলাইনৰ ভিতৰত থকা লেতেৰা বস্তুখিনি কেনেদৰে সহজতে আৰু কম খৰচতে উলিয়াব পাৰি আজি মই ভিডিঅ'টোত দেখুৱাম। হাই গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। কি খবৰ আপোনালোকৰ? আগৰ সকলোৱে ভালে আছে? মই আজি ঘৰতে আছোঁ। আজি মই ঘৰতে কিবা এটা দেখুৱাব চেষ্টা কৰিম, গতিকে চাই থাকিব মোৰ ভিডিঅ'টো শেষলৈকে। ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেন্তে লাইক কমেণ্ট কৰিব আৰু লগতে শ্বেয়াৰ কৰি দিব। বহুত কষ্ট কৰি এই কামটো শিকিছে এই ল'ৰাটোৱে, গতিকে অকণমান শ্বেয়াৰ কৰি দিব আপোনালোকে। এতিয়া আমি গ্ৰীজাৰৰ পানীটো ওলাই লওঁ যাতে ময়লাটো ভিতৰত সোমাই নাযায়। মই গীজাৰ এইবিলাক কিয় খুলি লৈছো বুজি পাইছে? এই তাতে দুটা আছে বাকী মোৰ পানী তিয়া পিঠি খুলি দিছে। প্লেন পৰিষ্কাৰ কৰা কামটো এটা মটৰেৰেও কৰে, এটা সেইটো মানে বহুত কষ্টলি হয়, বহুত খৰচ হয়, প্ৰায় 10-20 হাজাৰ খৰচ হৈ যায়। কিন্তু ইয়াতে একেবাৰে খৰচ কম, এইটো হাতেৰে কমপ্লিট হাতেৰে নিৰ্মিত এটা পাম্প। এই পাম্পৰ দ্বাৰাই গোটেইখিনি মহিলা মানে চাফ কৰি দিয়ে। যদি লাগে আপোনালোকে সোনকালে যোগাযোগ কৰিব পাৰে। এইয়া চাওক, একেবাৰে লেতেৰা পানী ওলাই আহি আছে। অতি কম সহজতে এই লেতেৰা পানীবিলাক উলিয়াব পাৰি এটা সাধাৰণ পাম্পৰ সহায়ত। চব টেপবিলাক খুলি দিয়া হৈছে। এইবাৰ এইফালে পাম্পটো লগাই লৈছে। এইটো চব পাম্প এতিয়া টেংকিৰ ভিতৰটো হাতেদি চাফ কৰিব। চাফ আৰু অকণমান এই বাচন মাজা যাবলৈ ভিতৰটো চাফ কৰিব আৰু পাইপৰ ভিতৰখিনি হৈ গৈছে ইতিমধ্যে। এইটো এটা সাধাৰণ পাম্প, এইটোৰ সহায়ত মানে টেপবিলাক খুলি দি পানীটো উলিয়াই লোৱা হয়, তাৰপিছত ইয়াৰে পাম্প কৰি দিয়া হয়, হাৱাটোৰে ঠেলি দিয়া হয়। তাৰপিছত আপোনালোকে নিজেই চাব পাব এইবিলাক কেনেকুৱা ধৰণৰ ভিতৰৰ পৰা এইবিলাক বাহিৰ হৈছে। কানেকশ্যনবিলাক খুলি দিয়া হয় এই মানে মহিলাটো যাতে ভিতৰত সোমাই নাযায় আৰু। যদি ঘৰত অতি কম সহজতে আৰু কম খৰচত যদি পানীৰ টেংকি আৰু পাইপলাইনৰ মানে গোটেইখিনি কাম চাফ কৰিব বিচাৰে তেন্তে মই ডিস্ক্ৰিপশ্যনত ফোন নম্বৰ দিম আৰু স্ক্ৰীণত আপোনালোকক ফোন নম্বৰ দি দিছোঁ। আপোনালোকে যদি লাগে বাইহাটা চাৰিআলি অঞ্চলত আপোনালোকে যোগাযোগ কৰিব ফোন নম্বৰত। ফোন কৰিলে আপোনালোকৰ ঘৰত উপস্থিত হ'ব। এই পানীৰ কাম পিংকু নামৰ ল'ৰাজন বহুত ভাল হয় পানীৰ কামত। ধৰণৰ পানীৰ কাম, পানীৰ পাইপলাইনৰ বিল্ডিং হওক, আছাম টাইপ হওক, সকলো ঘৰতে এই কামবিলাক তেওঁ কৰে। যদি কম খৰচতে পাইপলাইনৰ ভিতৰ ফালখিনি মানে চাফা কৰিব বিচাৰে, লগতে টেংকিটো চাফা কৰি দিব, তেন্তে যোগাযোগ কৰক এই ফোন নম্বৰত। ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ, চাই থাকিব মোৰ পৰৱৰ্তী ভিডিঅ'। গতিকে আজিলৈ বাই।